এখন বাইকৰ মাল মন্টং সব ওলাই আছে ডিউক চক এফালে লিখা দিছে এন্ড এখনে হৈছে ডিউক 200 অল মডেল খন ওকে সাউৰ বুলি কলে মেনকে চিবৰল তো আহে হ্যাঁ হ্যাঁ ইয়েস এগুলোকে ব্লগ বনাইছে গুৱাহাটী উত্তৰপৰা সোনাপৰ সোনাপৰ আৰু মই খেতি তো খেতিৰ পৰা আছে শিবসাগৰ ওই তোমাৰ লাইফ সাইডে গুজাটা লাগে খেতিয়া ভয় লাগে খেলে ভয় লাগে চেক বঢ়িয়া এফালে চক গণেশ বাবা কৃষ্ণ হ্যাঁ যাব পাৰনে বাট হ'লেও এতিয়া অলপমান পিক আপ টানি চাওঁ ওহো চাউণ্ড কিন্তু লেটেষ্ট লাগিছে বাইকখনৰ অ'কে মাইক চেক এতিয়া ফাইনেলি আহি গৈছোঁ এতিয়া আপোনাৰ মটৰব্লক ছেটআপত এণ্ড এতিয়া এইখনে লৈ যাম গ্লেমাৰ এখন একদম মল মডেল বাট হ'লেও ধুনীয়া হৈ আছে টিপ টপ বাট এতিয়া আপোনাৰ যিহেতু বয়স হৈছে চব ব্লগ শ্লগ বনাম আৰু এতিয়া মই ৰংপুৰে যাম ক'ত ভৰাবি তেল পাব নাই চাই দিওঁ আকৌ গৰি চাৰ পালে ইয়াত ভৰাব নালাগে পাই যাব দে জোকাৰিলে গম পাওঁ নহয় মালটো এই তাত ভৰাম তালে পাই যাব অঁ পাই যাব গৰি চাৰ পাবগৈ সেইটোৱে পাব কৈছোঁ মোৰখন হোৱা হ'লে নাপালে হয় অ'কে আজি একদম বেলেগ এটা ফ্ৰেম একচুৱেলি মোৰ বাইকখনো নিম বুলি ভাবিছিলোঁ বাট উপায় নাই আৰু নিবলৈ নোৱাৰিলোঁ বাট আজি কি হয় নাজানো আৰু বাইকখন এতিয়া বনিবগৈ যদি আজিৰ ভিতৰত যদি বনি যায় তেতিয়াহ'লে বাইকখনে ঘূৰাই লৈ আহিমগৈ আৰু যদি নবনে দেন লাইন গাড়ীত আহিমগৈ বহুত দিনৰ পাছত লাইন গাড়ীটো আকৌ চাফাৰ কৰিম আৰু ইয়াতো আজিকালি চেকিং হৈছে চক দিখমুখৰ এইফালে ক'ত চেকিং বহিছে কৃষ্ণ যাব হ্যাঁ যাব পাৰনে অঁ থেংক ইউ হেলমেট চেক কৰি আছে আৰু লাইচেঞ্চ চাইচেঞ্চ চেক কৰি আছে বাট এইবোৰ অ'কে আছে টেনশ্যন নাই বাট এনেকুৱাত ইয়াত ধৰিছে চক আমাৰ জোনাটী স্কুলৰ আমাৰ ঘৰৰ পৰা ইয়ালৈকে মিনিমাম 3 কিলোমিটাৰমান হ'ব ইয়াত চেকিং কৰি আছে উলিয়াম ৰ'বা তোমাক কেতিয়া কেলৈ ভয় লাগে অঁ থাকিব এইফালে অঁ এইটো ধৰ এইটো ধৰ এইটো ধৰ এইটো ধৰ এইটো ধৰ এইটো এইটো ধৰ এই টানি দিব এই তাই চেক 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 অঁ বঢ়িয়া তেলটো ইয়াতে ভৰাই ল'ব লাগিব এহেন গাইছ এতিয়া নামডাঙৰ শিলহাকো পাৰ হ'লোঁ এণ্ড একদম এতিয়া ডাইৰেক্ট গৈ আছোঁ অট' গেৰেজলৈকে চ' তাতে দেখা যাব আৰু কি হয়গৈ কি নহয়গৈ এণ্ড আজি দিনটোত অলপমান কিছু কিছু কামো আছে তো ফাৰ্ষ্টতে আপোনাৰ গুৱাহাটীৰ পৰা অহা ভাইটি কেইজনমানক লগ কৰিব লাগে তাৰপিছত মই ইয়াত ৰেকেট আনিছোঁ খেল যিহেতু 22 তাৰিখৰ পৰা আমাৰ দিশমুখত টুৰ্ণামেণ্ট আছে বেডমিণ্টন টুৰ্ণামেণ্ট চ' তাৰ কাৰণে আমি প্ৰিপেয়াৰ হৈ আছোঁ অলপমান জাষ্ট নৰ্মেল খেলিবৰ কাৰণে প্ৰেক্টিছ কৰি আছোঁ তো ষ্টিংটো টনাম বুলি ভাবিছোঁ মানে নতুনকৈ ষ্টিং লগাম আৰু তাৰপাছত বাইকখন বনাম তাৰপিছত আকৌ হোটেল চোটেলত ভাত চাত খাম নাখালেও নাখাওঁ মুঠতে কিবা এটা কৰি মেলি আহিমগৈ আৰু আজি দিনটো এনেকৈ পাৰ হ'ব আৰু আজি ইভিনিঙতে ভিডিঅ' পাব্লিছ কৰিম অলৰেডি মোৰ এডিটিং হৈ গৈছে 80% হৈ গৈছে 20% থাম্বনেইল আৰু টাইটেল চাইটেল এইটো এইটো আপলোড চাপলোড কৰিবলগীয়া আছে চ' সেইবোৰ আজি দিনৰ মানে কামবোৰ কৰাৰ পিছত আকৌ যদি পাৰোঁ লাইভ চাইভ আহিম আৰু কিছুমানে লাইফত এইকেইদিন এক্টিভ হৈ আছে বাট থেংক ইউ ছ' মাছ ইয়াৰ পৰা সকলোকে চ' কিছুমানে কিছুমানে মেছেজ নকৰিলেও মানে ভাল লাগে যদি চায়ো ন ৰেছপন্সটো দিয়েগৈ চ' সেইকাৰণে থেংক ইউ এগেইন এণ্ড এতিয়া ডাইৰেক্ট অট' গেৰেজলৈকে লেটছ গ' অলৰাইট গাইজ ফাইনেলি এতিয়া আপোনাৰ অট' গেৰেজ পাইছিলোঁহি এণ্ড এগেইন এতিয়া আপোনাৰ অট' গেৰেজৰ পৰা ডাইৰেক্ট এতিয়া যাওঁ টাউনলৈকে একচুৱেলি গুলদৰা বাইকখন লৈ লৈছোঁ এইখন ডিউক 200 হল মডেলখন এইখন বাইকৰ চাউণ্ডটো লেটেষ্ট লাগে ভাই মোক মানে মোৰ পচন্দৰ একদম চাউণ্ড শুনক ভাই চেক হো এতিয়া এইখন লৈ যাম জেগালৈ কৈ আহোঁ কি ক'লে অঁ হ'ব হ'ব এতিয়া ইয়াৰ পৰা ডাইৰেক্ট যাম শিৱসাগৰ টাউনলৈকে তাতে এতিয়া ইণ্ডাষ্ট্ৰিয়েল আৰ্টত সোমাম তাৰপিছত ভাইটিকেইজনকো লগ কৰিম এণ্ড দাদাই কৈছে ব্লগটো পাব লাগিব বাইকখনৰ এণ্ড এইখন বাইক কিন্তু লেটেষ্ট লাগে মানে মোৰ যিমান নগল মডেল পূৰা ফেভাৰেট হয় একচুৱেলি KTMটো পচন্দ হৈছিলে এইবোৰ চাউণ্ডৰ কাৰণে বাট এতিয়া এইটো চাউণ্ড আমাৰ বাইকবোৰত নাইগৈ বাট এইটো মিছ কৰোঁ সদায় তেতিয়া টাইমত নিজৰ KTM নাছিলে বাট হ'লেও বেলেগৰ পৰা দেখি মেলি পূৰা মানে মনটো লাগিছিলে যে এনেকুৱা এখন বাইক চলামগৈ বুলি বাট ফাইনেলি আজি আকৌ এখন বাইকে চলাইছে বাট অলপমান এই হেণ্ডেলডাল বেকা হৈ আছে বাকী টিপ টপ হৈ আছে নিজে মেকানিক আৰু নিজে বাইকখন টিপ টপকৈ ৰাখি থৈছে আৰু এণ্ড ইয়াত নাইৰাতে আপোনাৰ ফিউলটো 50 ভৰাই লওঁ এণ্ড বাইকখনৰ লুকটো চাওক কি মজা বনাই থৈ দিছে ভাই ডিউক চক এইফালে লিখাই দিছে এণ্ড এইখনে হৈছে ডিউক 200 অল মডেলখন বাট চালিয়া
এতিয়া ধুনিয়াকে তেল ভরাই লম ধুনিয়াকে বলি কম আর থ্যাংক ইউ ভাল লাগিছে ভাই পুরো পছন্দ হয়েছে মোলে ফোন আহি আছে 50 দিও 50 দাদা সাবো দে ইয়ার মিটার তো দেড় হয়ে আছে বাট হলো মিটার দেড় হলেও একো নাই বাইক খন দেড় হওয়া নাই এটাই বহুত এনে ইয়াতো ব্রেম্বো কি লগাই থৈছে চক এইফালে মোৰ ব্রেম্বো কি যেনেকে মই লগাই থৈছিলোঁ ইয়াতো লাগি আছে ব্রেম্বো কি যোনসকলে ইউজ কৰে তেওঁলোকে গম পাব ব্রেম্বো কিটো আৰামটো বহুত বেলেগ মানে ব্ৰেকিং আৰু ক্লাচৰ যোনটো স্মুথ ন এইটো বহুত বেলেগ এটা মানে বহুত ফিলটো বেলেগ হয় যোনসকলে ইউজ কৰে গম পাব বাট হলেও এতিয়া অলপমান পিক আপ টানি চাওঁ আছে ভাই আছে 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 চাউণ্ডটো কিন্তু লেটেষ্ট লাগিছে বাইকখন এইফালে চক গণেশ বাবা কৃষ্ণ বহু আশীৰ্বাদ কৰিবা এণ্ড আপোনালোকেও নিজৰ মনৰ আশা এবাৰ বিচাৰক মানে প্ৰে এটা কৰক ইয়াতে সোমাওঁ ষ্টেণ্ডত টানিব দিম এতিয়া ফাইনেলি আহি পাইছোঁ এতিয়া শিৱসাগৰ দল আৰু ইয়াতে লাষ্ট ইয়েৰ আহিছিলে ন লাষ্ট ইয়েৰ ভাইটি আহিছিলে গুণজিৎ ব্লগ চেনেলৰ নাম কি আছে গুণজিৎ এছ টি ৰাইডাৰ আৰু তোমাৰ সুনীত তামুলী কি বুলি আছে ইউটিউব চেনেল সুনীত তামুলী আছে মানে তেওঁলোকে ব্লগ বনাইছে গুৱাহাটী উত্তৰ পৰা সোণাপুৰ আৰু মই খেতিৰ তো খেতিৰ পৰা আহিছে শিৱসাগৰত আৰু মোক আগৰ পৰা মেছেজ আমি কণ্টেক্ট আছে তো লগ কৰিম বুলি কৈছিলে মই আহিলোঁ ধুনীয়াকৈ লগ চক কৰিবলৈ এণ্ড ভাইটিহঁতৰ চেনেলবোৰ পাৰিলে ডেছক্ৰিপশ্যনত লিংক চিংক দি দিম ধুনীয়াকৈ চাবা চেক আউট কৰিবা যিহেতু আমাৰ শিৱসাগৰ যিমানকেইটা ভিউৱাৰ্ছ আছে তো তেওঁলোকে তাৰ লোৱাৰ আছামৰ মানে ভিডিঅ' দেখিবলৈ পাব চাইকেল ব্লগ কৰা ন তো ট্ৰেভেল চেভেল কৰে বহুত ঠাইত যায় তো এনেকৈ ছেইম শিৱসাগৰ টাউনলৈকে আহিছে আমাৰ এইফালে দেখিছে শিৱৰ দল আছে তো ভাল লাগিলে ভাইটিহঁতকো লগ পায় আৰু বাকী এতিয়া কিবা কিবি কেতিয়া যামগৈ বুলি ভাবিছা আজি ৰাতি তো কালি আহিলে কালিৰ পৰা মোক কণ্টেক্ট কৰিছে বাট সময় পোৱা নাছিলোঁ আহিবলৈ বাট আজি আহিছে ফাইনেলি ভালো লাগিছে এইফালে পূৰা তেওঁলোকৰ চেটআপটো আহিছে বাকী ঘৰৰ পৰা কিবা কৈছে নেকি অহাৰ কাৰণে আহিব দিছে এণ্ড গাইজ তেওঁলোকে যিহেতু দুদিনৰ পৰা আজি হ'ব দুদিন তো দুদিনৰ পৰা আমাৰ শিৱসাগৰ এক্সপ্ল'ৰ কৰি আছোঁ কেনেকুৱা লাগিছে শিৱসাগৰ ভাল লাগিছে শিৱসাগৰ তোমাৰ কোৱা আহি বহুত ভাল লাগিছে অ'কে মানে ধুনীয়া হিষ্টৰিকেল বস্তুবিলাক আছেতো শিৱসাগৰ বুলি ক'লে মেইনকে শিৱদৌলটো আহে সেইকাৰণে আজি আহিছোঁ ৰংঘৰ তলাতল ঘৰ গৰু খুবেই ভাল লাগিল অ'কে তো এতিয়া মানে মোক লগ পাই পিনে কেনেকুৱা লাগিছে ভাল পাই বহুত ভাল লাগিছে অ'কে মানে ফাৰ্ষ্ট টাইম লগ পালে যে মানুহৰ এটা হেৰি হয় সেই চিষ্টেম নাই আৰু মানে বহুত দিনৰ পৰা মানে চিনাকি এনেকুৱা নিচিনা লাগিছে ইয়াৰ লগত আজি ফাৰ্ষ্ট টাইম পাতিছোঁ বাট ইয়াক আগৰ পৰা পাতি আছোঁ বাট ভালে লাগিলে আহিছে ইয়াত ধুনীয়াছে এক্সপ্ল'ৰ কৰিছে বাকী সকলোকে বেষ্ট উইচেছ কৰিলোঁ ধুনীয়াছে আৰু আপোনালোকে পাৰিলে চেক আউট কৰিব তেওঁলোকৰ চেনেলৰ লিংকবোৰ নোৱাৰো চাব খালি কি ক'লে বনাব পাৰানে নোৱাৰো চাব খালি অঁ মই চাই পিনে তোমাক জনাই দিম তুমি মেছেজ কৰিবা ইনষ্টা আছে নহয় মেছেজ কৰিবা বাই বাই মুড অফ নেকি তোমাৰ মুড অফ নেকি মুডটো অফ হৈ আছে নেকি নাই হয় ভাল যে কৰা ভিডিঅ' চিডিঅ' একো নাই এই নাৰ্ভাছ নহ'বা এনে বুজি পালা অ'কে আৰু বহি দিয়া ইয়াতে মই ইয়াৰ পৰা গ'লোঁ অ'কে অ'কে বাই বাই অ'কে অল ৰাইট গাইজ ফাইনেলি এতিয়া ডাইৰেক্ট যাওঁগৈ ভাইটিহঁতক বাই বাই দিলোঁ মানে এতিয়া এইফালে চাওক আমাৰ ধুনীয়া শিৱৰ দল চ' ইয়াৰ পৰা এতিয়া ওলাই দিম শিৱৰ দলৰ ওচৰতে দুটা দল আছে তো কোনে কোনে জানে নামবোৰ কমেণ্ট কৰিব তো মইতো জানো বাট আপোনালোকে কমেণ্ট কৰিব যিহেতু আপোনালোকে বহুত দূৰ দূৰৰ পৰা চায় কিছুমানে শিৱসাগৰ এক্সপ্ল'ৰ কৰিব কি কি দল ওচৰতে লাগি আছে তো সেইটো আপোনালোকে পাৰিলে কমেণ্ট কৰি জনাই দিব আৰু কোনে ক'ৰ ক'ৰ পৰা চাই আছে পাৰিলে কমেণ্ট কৰিব এনেতে ইয়াৰ পৰা যাওঁ ভগৱানক এবাৰ সেৱা শিৱ মহাদেৱক সেৱা চেৱা কৰি এতিয়া ডাইৰেক্ট অট' গেৰেজলৈকে গৈ থাকোঁ লেটছ গ' হৈছে বাইকখন আপোনাৰ এখন বাইকৰ মাল মন্টং চব ওলাই আছে মুণ্ডন হৈ আছে গোটেইকেইটা টকলা হৈ গ'ল এফালে অ' কি কি বনাইছে তাৰপৰা টাইমিং চেং আৰু টেংকিটো জ্বলাই আৰু বহুতকেইটা বাজেট বনিব এইফালে চব অট' গেৰেজৰ মেইন মানে যোনটো ফ্ৰণ্টৰ ভিউ বহুতে মোক সোধে অট' গেৰেজটো কোনফালে আছে বুলি এইফালে আমাৰ জয়সাগৰৰ পৰা যদি আহে এইফালে লেফ্ট চাইডে হেলমেট গেৰেজ আছে মানে ইয়াৰে হয় এই দাদাজন অনাৰটোৰে হয় আৰু এইফালে আপোনাৰ গেৰেজটো এইফালে গুলজৰা কাম কৰিছে এইফালে বেলেগ আপোনাৰ 250 আৰু ইয়াতে আপোনাৰ বহুতকেইটা এইটো চক ইঞ্জিন বনি আছে এতিয়া এইবোৰ বনাই মেলি হ'ব বাট আজি অলপমান বেছি দেৰি হ'ব সন্ধিয়া হৈ যাব বাট কিমান কি হয় সকলোবোৰ আপোনালোকে বাজেট কৈ দিম কিমানটো খৰচ হ'ব আজি
2000 years later. Okay guys, finally the bike boni hoy gol. Hey, phale dekhi sa dhuniya sa tip to hoy gol. And jehetu eta ami jam ge. Aro apnar budget to kodim bole koisile bill lo ki man hol. Minimum 8000 e porigol. Block apnar LED light chai logalo etcha bahut kira bostu change koral. Engine oil breaker change kora hol. Apnar ko aji din to activity dekhalo aro apnar ko e phale bike sa ek bonwa ki hol. Ki nai hoa so hokolo bor kotha bor koilo aro. So mane kotha apnar eta video na pokono lokpam chali laba. Bye bye. See you.